হয় দীপাঙ্কর বৰমালিক, আজি দিনৰ প্ৰায় 2 বজাৰ পাছত লৈ যোৱা হ'ব কোৰ্টলৈ, যিহেতুকে পুনৰ ৰিমাণ্ডত ল'ব পুলিচ ৰিমাণ্ডত। আৰু ইতিমধ্যে উল্লেখ কৰিব লাগিব, ইয়াৰ পাছত পৰৱৰ্তী পৰ্যায়ত চি বি আই কাষ্টডিত ল'ব। গতিকে এইখিনি প্ৰক্ৰিয়া চলিব। আৰু অন্যহাতে উল্লেখ কৰিব লাগিব, যোৱা নিশাৰ ভাগত উৰে নিশা আচলতে বাহৰ পাতিছিল, উৰে নিশা আচলতে ইয়াত যিসকল বিনিয়োগকাৰী ইনভেষ্টাৰ্ছ, যিসকল আচলতে ভুক্তভোগী, তেওঁলোকে আহি ইয়াত ভিৰ কৰিছিলহি। আৰু থানাৰ সন্মুখত আচলতে এনে লোকসকলে ভিৰ আচলতে দেখিবলৈ পোৱা গৈছে উৰে নিশা। আজি পুৱাৰ ভাগত বৰ্তমান অৱস্থাত আমি এজন দুজন লোকক পাইছোঁ, বা ইমান লোক একত্ৰিত হোৱা নাই যদিও আমি গম পাইছোঁ কিছু সময় পিছত তেওঁলোকে আহি উপস্থিত হ'বহি। পুনৰ তেওঁলোকে সেই আশা লৈ আহিব যে টকা ঘূৰাই পাব, টকা ঘূৰাই লাগে। যিমান টকা তেওঁলোকে আচলতে তেওঁলোকৰ টকা যিমান তেওঁলোকে লগাইছিল বা ইনভেষ্ট কৰিছিল বা তেওঁলোকে ভুক্তভোগী হৈছিল, তেওঁলোকৰ টকা যিধৰণে আচলতে আত্মসাত কৰিছিল, সেই সকলোবোৰ টকা বিচাৰি ইতিমধ্যে হাহাকাৰ। আৰু এইসকল ভুক্তভোগী যিধৰণৰ এটা পৰিৱেশ হৈ পৰিছিল দীপাঙ্কর বৰমণি তেওঁলোকৰ টকা আত্মসাত কৰি বা আত্মগোপন কৰাৰ পাছত এইসকল লোকৰ বিনিয়োগকাৰীসকলৰ যি অৱস্থা হৈছিল, সেই কথা তেওঁলোকৰ যি কথা তেওঁলোকৰ ভাষ্য আমাক প্ৰদান কৰিছে, দেখি শুনিবলৈ পাইছে নিউজ লাইভৰ দৰ্শকসকলে। গতিকে উল্লেখ কৰিব লাগিব, এই বহু লোক, যিসকল লোকে আচলতে ভাষ্য প্ৰদান কৰিছে, কেৱল সেইকেইজন তেওঁলোকেই নহয়, বহু লোক, হাজাৰ হাজাৰ লোক আছে যাৰ আজি টকা এনেধৰণে আচলতে আত্মসাত হৈ পৰিল, যে টকা আত্মসাত কৰিলে আৰু সেই টকা ডাঙৰ প্ৰশ্নটো হৈছে দীপাঙ্কর বৰ্মনক গ্ৰেপ্তাৰ কৰিছে। ঠিকেই, বহু আচলতে সাফল্যৰ কথা আচলতে আমি এই ক্ষেত্ৰত উল্লেখ কৰিব লাগিব। আমি আচলতে অসম আৰক্ষী বা মহানগৰ আৰক্ষী এই ক্ষেত্ৰত সকলোৱে আচলতে শলাগ যাচিছে বা শলাগ জনাইছে আৰু ধন্যবাদ জ্ঞাপন কৰিছে। আচলতে এটা সফলতা, বৃহৎ সফলতা দীপাঙ্কর বৰ্মনক অৱশেষত গ্ৰেপ্তাৰ কৰিব পাৰিলে মহানগৰ আৰক্ষী, লগতে ক্ৰাইম ব্ৰাঞ্চো আছে। কিন্তু উল্লেখ কৰিব লাগিব, গ্ৰেপ্তাৰ হ'ল, ঠিকেই, সকলো প্ৰক্ৰিয়া হ'ব, আইনী প্ৰক্ৰিয়া হ'ব, জুডিচিয়েল প্ৰক্ৰিয়া হ'ব, সকলো হ'ব। কিন্তু কথাটো হ'ল, এইসকল লোকে, যিসকল ইনভেষ্টাৰ্ছ আছে, তেওঁলোকে নিজৰ টকা ঘূৰাই পাব নাই? বৰ্তমান সময়ত ডাঙৰ প্ৰশ্নটো হৈছে বিনিয়োগকাৰীসকল, ইনভেষ্টাৰ্ছ, ডি বি ষ্টক ব্ৰকিংছৰ যিসকল ইনভেষ্টাৰ্ছ আছিল, যিসকল লোকে টকা লগাইছিল, যিসকল লোকে ইতিমধ্যে মূৰে কপালে হাত দিব লগা হৈছে বিগত 2.5 মাহে, গতিকে তেওঁলোকে নিজৰ টকা ঘূৰাই পাব নাই? সেয়াহে ডাঙৰ প্ৰশ্নটো হৈছে। তেওঁ টকা ঘূৰাই পালেও কিমান টকা ঘূৰাই পাব? যিমান টকা তেওঁলোকে লগাইছিল, যিমান টকা তেওঁলোকে ৰাখিছিল, ইনভেষ্ট কৰিছিল, সেই সকলো সেই টকা সেই ধৰণে পাবনে নাই, ডাঙৰ প্ৰশ্ন বৰ্তমান সেয়া হৈছে। কাৰণ ইতিমধ্যে দীপাঙ্কর বৰ্মনৰ পৰা যি 27 লাখ টকা, যি বান্দৰে বান্দৰে টকা, যি দীপাঙ্কর বৰ্মনে আৰক্ষীৰ আগত ওলাই দিছে, বেগ খুলি ওলাই দিছে, নিজৰ যিখিনি বেগ আছিল বা বেকপেক আছিল, বেকপেকৰ পৰা টকা ওলাই দিছে, গতিকে সেইবোৰ ভিজুৱেল দেখিবলৈ পাইছে বা সেইখিনি কথা, সেইবোৰ দৃশ্য বন্দী হৈছে, ৰেকৰ্ড হৈ আছে। কিন্তু সেই টকাই হয়নে, সিমান টকাই লৈ গৈছিল নে আৰু টকা আছিল, সেই টকা বেলেগত ইনভেষ্ট কৰিছে, ডাঙৰ প্ৰশ্ন। সেইবোৰ ক'ত ইনভেষ্ট কৰিলে নে নাই, আৰু টকা কিমান আচলতে লৈ গৈছিল, ইয়াৰ মাজত খৰচা কিমান কৰিছে, লগাইছে কিমান, গতিকে এই গোটেই কথাবোৰ আহি পৰিব। আৰু ইয়াৰ পাছত এইসকল লোক বিনিয়োগকাৰীসকলে তেওঁলোকে নিজৰ টকা ঘূৰাই পাব নাই? যদি কোনো লোকে আচলতে লগাইছিল 20 লাখ, 30 লাখ বা 70 লাখ, গতিকে এই 70 লাখেই ঘূৰাই পাবনে, তেওঁলোকে 50 লাখ ঘূৰাই পাবনে? গতিকে এই বিভিন্ন প্ৰশ্নবোৰ আহিছে ইতিমধ্যে। আৰু উল্লেখ কৰিব লাগিব, ইতিমধ্যে দীপাঙ্কর বৰ্মনক উৰে নিশা জেৰা কৰাৰ পাছত পুৱাৰ ভাগত ইতিমধ্যেই উল্লেখ কৰিব লাগিব যে কিছুমান পাছতেই বিষয়াসকল আহি উপস্থিত হ'বহি, তেওঁলোকৰ সৈতে ভিতৰত বিশেষ আচলতে আমি যি গম পাওঁ, বিশেষ বিষয়া কেইবাগৰাকীও আহিব, আৰক্ষী বিষয়া। তাৰপাছত উল্লেখ কৰিব লাগিব, 2 বজাৰ আগে আগে মেডিকেল কৰা হ'ব, 2 বজাৰ পাছত কোৰ্টত প্ৰডিউচ কৰা হ'ব, পুনৰ ল'ব পুলিচ ৰিমাণ্ডত, পুলিচ কাছাৰীত থাকিব, আৰু তাৰপাছত যাব চি বি আই ৰিমাণ্ডত যাব। গতিকে এইখিনি প্ৰক্ৰিয়া চলি থাকিব। গতিকে পুনৰ জনাইছোঁ, ডি বি ষ্টক ব্ৰকিংছৰ যি ট্ৰেডিঙৰ ক্ষেত্ৰত বা ট্ৰেডিং কৰি বা ট্ৰেডিঙৰ নামত যি টকা আত্মসাত কৰিছিল, হাজাৰ হাজাৰ টকা, কোটি টকা আত্মসাত কৰিছিল, সেই খলনায়ক বুলি ক'ব লাগিব ইতিমধ্যে আৰক্ষী জালত। আৰু ইতিমধ্যে উল্লেখ কৰিব লাগিব যে পানবজাৰ যি আৰক্ষী থানা আছে, এই থানাত ৰাখি থোৱা হৈছে দীপাঙ্কর বৰ্মনক, আৰু দীপাঙ্কর বৰ্মনক আজি দিনটোত প্ৰডিউচ কৰা হ'ব কোৰ্টত, 2 বজাৰ পাছত প্ৰডিউচ কৰা হ'ব কোৰ্টত, আৰু তাৰপাছত ৰিমাণ্ডত ল'ব আৰু জেৰা চলাই থকা হ'ব। কালি নিশাও জেৰা চলাই থকা হৈছিল আৰু আজিও চলাব জেৰা। গতিকে এই জেৰাৰ সময়ছোৱাত, এই প্ৰক্ৰিয়াত বা এই সময়ছোৱাত বাকী অন্য কথাবোৰ আচলতে প্ৰশ্ন সোধা হ'ব বা জেৰা চলোৱা হ'ব। কাৰণ কি ধৰণে পলাইছিল, কোন দিশেৰে পলাইছিল, আৰু সবিশেষ তথ্য ল'ব চেষ্টা কৰিব অৱশ্যে। অভিলাষা বৰা, আপোনাক ধন্যবাদ জনাইছোঁ।